নমস্কাৰ দিবলৈছো আন এক খবৰ আপোনালোকে চাই আছে আসাম এক্সপ্ৰেছ 24 নগাঁৱত গ্ৰাহকৰ বাবে ভাৰতীয় ষ্টেট বেংকৰ হয়বৰগ শাখাত উন্মোচন কৰা হ'ল অটো লোন হাব এই অটো লোন হাব উন্মোচন কৰে নৰ্থ ইষ্ট সার্কলৰ জেনেৰেল মেনেজাৰ ৰঞ্জনা দত্তয়ে ইয়াৰোপৰি ক্ৰেডিট মেলাৰো আয়োজন কৰে শাখাটোৱে ষ্টেট বেংকৰ হয়বৰগাঁও শাখাত কৰ্মৰত কৰ্মচাৰীসকলৰ লগতে বহুকেইগৰাকী উপভোক্তা অনুষ্ঠানটোত উপস্থিত থাকে উক্ত অনুষ্ঠানৰ আঠৰে ৰঞ্জিত কুমাৰ দত্তয়ে ভাৰতীয় ষ্টেট বেংকৰ আজি প্ৰথমটো অটলন হাব নগাঁও জিলাত খোলা হৈছে নগাঁও আমাৰ ভাৰতীয় ষ্টেট বেংকৰ নগাঁও ৰিজনেল অফিচৰ এইটো প্ৰথমটো অটলন হাব আৰু এই অটলন হাবটোৱে আমাৰ গ্ৰাহকসকলৰ তাৰপিছত অটো লোন ডিলাৰসকলৰ আৰু আমাৰ বেংকৰ বাবে তিনিওটা পাৰ্টিৰ মানে কাৰণে এইটো এটা ডাঙৰ পদক্ষেপ আৰু এই পদক্ষেপেৰে কাষ্টমাৰো নিশ্চয় আনন্দিত হ'ব কাৰণ এটা সুন্দৰ পৰিৱেশত আহি তেওঁলোকে লোনটো গ্ৰহণ কৰিব পাৰিব ডিলাৰসকলৰো সুবিধা হ'ব যে তেওঁলোকে একেটা জেগাতে আহি গোটেইখিনি কাম কৰিব পাৰিব আৰু এই পূজাৰ দিনত এই পূজা আৰম্ভণি হৈছে এই পূজাৰ আৰম্ভণিত যিসকল কাষ্টমাৰ নৰ্মেলি গাড়ী নতুন গাড়ী কিনি আনন্দ লাভ কৰে সেই আনন্দ ইয়াত বৰ সুন্দৰভাৱে উপভোগ কৰিব পাৰিব কাৰণ একেটা জেগাতে বহি সুন্দৰ এচি পৰিৱেশত সুন্দৰ পৰিৱেশত বহি লোন লৈ গাড়ীখন ইয়াতেই ডেলিভাৰী ল'ব পাৰিব মই ভাবিছোঁ এইটো এটা ডাঙৰ পদক্ষেপ নগাঁও ৰিজনৰ আৰু আমাৰ নগাঁও ৰিজনেল মেনেজাৰ ৰঞ্জিত দত্ত আৰু আমাৰ হয়বৰগাঁৱৰ চিফ মেনেজাৰ ৰূপক দাস তেওঁলোকৰ এইটো বহুত ডাঙৰ এটা কণ্ট্ৰিবিউশ্যন আমাৰ কাষ্টমাৰসকলৰ বাবে